হয় আঠ তাৰিখে কাজিৰঙাত উপস্থিত হবহি বিশ্বৰ সবাতকৈ জনপ্ৰিয় আৰু চৰ্চিত প্ৰধানমন্ত্ৰী আহ নৰেন্দ্ৰ মোদী আৰু মই আছো বৰ্তমান কাজিৰঙাৰ মূল প্ৰৱেশ দুৱাৰ মিহিমুখত আৰু মিহিমুখৰ মই সামগ্ৰিক পৰিৱেশ দেখুৱাম আচলতে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে সাজু হৈ উঠিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ ন ৰূপত সজাই পৰাই তুলিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ যি মিহিমুখ প্ৰৱেশ দুৱাৰ আৰু আঠ তাৰিখে কাজিৰঙাত উপস্থিত হৈ আহ প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ যি আৰক্ষীৰ অতিথিশালা আছে তাত নৈশ যাপন কৰিব আৰু পৰৱৰ্তী ন তাৰিখে পুৱা প্ৰধানমন্ত্ৰীগৰাকী এই মিহিমুখত উপস্থিত হবহি হয়তো তেওঁ জীপ চাফাৰী অথবা কাজিৰঙাত যি হাতী চাফাৰী কৰাৰ সম্ভাৱনা আছে কাৰণ এৰ কিয় কাজিৰঙা লৈ পেলাই প্ৰধানমন্ত্ৰীগৰাকী ন ন সপোন আছে কাজিৰঙাখন আৰু কেনেকৈ জনপ্ৰিয় কৰি তুলিব পাৰি আহ বিশ্ববিখ্যাত কাজিৰঙাক বৰ্তমান সম্পূৰ্ণৰূপে সজাই পৰাই তুলিছে প্ৰধানমন্ত্ৰীগৰাকীক এক ন ৰূপত কাজিৰঙাক দেখুৱাবলৈ চেষ্টা কৰা হৈছে মই আছো এই মিহিমুখত আৰু মিহিমুখৰ যি পৰিৱেশ আচলতে উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব কাৰণ প্ৰথমবাৰৰ বাবে যি জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙালৈ আহিব ইতিপূৰ্বে দুগৰাকীকৈ প্ৰধানমন্ত্ৰী কাজিৰঙালৈ আহিছিল সেয়া বহু বছৰ আগৰ কথা আৰু পৰৱৰ্তী সময়ত বিগত সময়ত যদি আমি চাওঁ আহ দুহেজাৰ বাইছ বৰ্ষত তদানীত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কোবিন্দ আহিছিল কাজিৰঙালৈ আৰু দুহেজাৰ তেইছ বৰ্ষত বৰ্তমানৰ যিগৰাকী ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰু ডাঙৰীয়ানী কাজিৰঙাত সেই উপস্থিত হৈছিলি আৰু কাজিৰঙাৰ নৈসৰ্গিক যি শোভা তেওঁলোকে উপভোগ কৰিছিলি আৰু বৰ্তমান যি আঠ তাৰিখে কাজিৰঙাত উপস্থিত হব আহ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু নৰেন্দ্ৰ মোদীৰ উপস্থিতিৰ লৈ পেলাই সেইটো তৎপৰ হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে অসম চৰকাৰৰ সকলো কেইটা বিভাগ ইয়াত আচলতে ব্যস্ত হৈ পৰিছে এৰ কাজিৰঙাত ওপৰত সজাই তোলাৰ লগতে প্ৰধানমন্ত্ৰীগৰাকীৰ সুৰক্ষাৰ দিশটোতো আৰক্ষীয়ে তন্নতন্নকৈ পৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু সমগ্ৰ কাজিৰঙাতে আচলতে এতিয়া গীজ নিজাই থকা দেখিবলৈ পোৱা গৈছে মই সামগ্ৰিক পৰিৱেশটো আচলতে দেখুৱাইছো আচলতে এই কাজিৰঙা ৰাষ্ট্ৰীয় ধৰণৰ বিহুমুখৰ মূল প্ৰৱেশ দুৱাৰ য'ত প্ৰধানমন্ত্ৰী গৰাকীয়ে ন তাৰিখে পুৱাৰ ভাগত ইয়াত জীপ চাফাৰী কৰিব আৰু সেয়েহে বাট পথসমূহ সুচল কৰি তোলা হৈছে ভিতৰৰ যিসমূহ দলং আছে দলংসমূহো মেৰামতি কৰা হৈছে আৰু যিসমূহ উম আচলতে গড় আচলতে ৰখা হৈছিল পূৰ্বতে যি অসম চৰকাৰে দুহেজাৰ বাইশ চনৰ ছেপ্টেম্বৰ মাহত আচলতে দুহেজাৰ চাৰিশ ঊনআশীটা গড়ৰ যি খৰ্গড়ে খাহ কৰিছিল সেই দাহ কৰা খায় নিৰ্মাণ কৰা যি কেইটা গড় আছিল গড় কেইটাকো বৰ্তমান আহ ৰং তেল খানি পুনৰ আহ সুন্দৰ কৰি তোলা হৈছে আৰু মই কাজিৰঙাৰ যি মিহিমুখৰ মূল প্ৰৱেশ দুৱাৰ আছিল মূল প্ৰৱেশ দুৱাৰৰ পৰা প্ৰধানমন্ত্ৰীগৰাকী আদৰাৰ প্ৰস্তুতি মই দেখুৱাই আছো আৰু সমান্তৰালকৈ কাজিৰঙাৰ যি অতিথিশালা আছে আৰক্ষীৰ অতিথিশালা অতিথিশালাটো ৰূপত সজাই পৰা তোলা হৈছে কাৰণ পূৰ্বতে দুগৰাকীকৈ ৰাষ্ট্ৰপতি তাত নৈশ যাপন কৰিছিল আৰু এইবাৰ আহ দেশৰ আহ যিগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব আৰু নৰেন্দ্ৰ মোদীয়ে নৈশ যাপন কৰিব আৰক্ষী অতিথিশালা সেয়েহে এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে অসম চৰকাৰৰ সকলোকেইটা বিভাগ ব্যস্ত হৈ পৰিছে কাজিৰঙা ন ৰূপত সজাই তোলাত